Hello everyone, welcome to my another study vlog. Aji ako restart korisu aji pora ratipa 6ta bazar pa poha start dilu aji aru uthute bhabisilu 5ta bazar uthim kintu uthibo noarilu karon bahut din gap porigol majot bahut din moi poha nai 6 din ekdom ekebare suwa nai aru jetia manuhor majot poha tu rokhi jay tetia ako continuity ako he hisabor poha tu আকৌ পটককে স্টার্ট কৰিব নোৱাৰি হলো ভাবিলোঁ আজি 3 ঘণ্টা দি মই স্টার্ট কৰোঁ 3 বেছিয়ে পঢ়িম বুলি ভাবিছিলোঁ কিন্তু গোটেই দিনটোত বেছি নহলগে তাৰ পিছত ৰাতিপা উঠি ইয়াত অলপ অলপ ঠাণ্ডা আছে ৰাতিপুৱা কিন্তু দুপৰীয়া হলে ইমান সোয়েটাৰ নিপিন্ধিলেও হয় গতিকে মই ৰাতিপা উঠি অলপমান পহাত লাগিলোঁ পেডাগজি পঢ়ি আছিলোঁ আজি মই আপোনালোকৰ সাগে সকলোৱে পহা উনা কৰি আছে যদি বিশেষ ডাঙৰ কাম নাথাকে তেতিয়া হলে পহাটো মাজতে এৰি নিদিব কাৰণ এবাৰ এৰি দিলে পটককে লগুৱাটো বহুত টান হৈ যায় গতিকে জুনবিলাকে বিয়া হৈছে তেওঁলোকৰটো বাৰু দায়িত্ব কিছমান আহি পৰে গতিকে এই পটককে জানি বুজিটো নকৰে কিন্তু যদি আপোনাৰ বিয়া হোৱা নাই তেতিয়া হলে আপোনালোকে একদম পহাটো নেৰিব বিয়া হওক কিবা হওক তাৰ পিছত অলপমান বাদাম ৰাতিয়ে তিয়াই থৈছিলোঁ হেয়া খালোঁ তাৰ পিছত মই অলপ দেৰি পঢ়ি তাৰ পিছতহে ভাবিলোঁ এই ব্ৰেকফাষ্ট কৰিম আৰু লাহেকৈ তাৰ পিছত আৰু আজি দিনটো ইমান ভিডিঅ' কৰিব মোৰ ইচ্ছা নগ'ল কেলে জানো ক'ব নোৱাৰোঁ আৰু দিনটো কিবা এলেহুৱা এলেহুৱা ভাৱ হৈ আছিলে একো ভিডিঅ' কৰিবও মন নাই যোৱা গতিকে দিনত ভিডিঅ' কৰাই নহ'ল আকৌ গধূলি 5টাৰ দিওঁতেহে আপোনালোকক অলপমান দেখুৱালোঁ আৰু যেতিয়া ঘৰৰ পৰা বহুত দিনৰ মূৰত আহোঁ আকৌ পঢ়াটো লগাবলৈ অলপমান দিগদাৰ হয় কিন্তু হ'লেও ৰিষ্টাৰ্ট হিচাপে আজি মই ভিডিঅ'টো দিছোঁ মই আকৌ ৰিষ্টাৰ্ট কৰিছোঁ আৰু আপোনালোকক কেইটামান কথাও ক'ব আছে সেইকেইটাও ক'ম আজি পেডাগজি মই চন্দ্ৰপ্ৰভাখনৰ কিতাপখনৰ পৰা এতিয়ালৈকে পঢ়ি আছোঁ বেলেগ গাইডবুক মই কিনা নাই আনিব লাগিব পাণবজাৰত ওলাইছে নতুন নতুন গাইডবুক এখন হ'লেও ল'ম বুলি ভাবি থৈছোঁ মই পৰীক্ষাৰ আগত আপোনালোকে চাগে পঢ়ি আছে এডিআইৰ বাবেও কিন্তু মোৰ অংক তাৰপিছত বাকী কিছুমান ছাবজেক্ট অলপমান পিছুৱাই আছে যেতিয়ালৈকে আমি বেছি দেৰি নপঢ়োঁ তেতিয়ালৈকে চব ছাবজেক্ট চোৱাটো সম্ভৱ নহয় মই এদিনত 3টা ছাবজেক্ট ট্ৰাই কৰোঁ পঢ়িবলৈ কিন্তু এইকেইদিন একদম কম হ'ব গতিকে টাইমটো যেতিয়া কম হৈ যায় ছাবজেক্ট গোটেইসোপা চুব নোৱাৰি আজিৰ দিনটোত পেডাগজিয়ে মই অলপ পঢ়িলোঁ ঘৰত গৈ ভালেই লাগিলে এইবাৰ ৰাইজৰ কাজ আছিল বিয়া আছিল আৰু ঘৰত গ'লে এটা কাৰণতো ভাল যে মই এটা ৰিয়েলিটি চেক পাওঁ কাৰণ ইয়াত থাকিলেতো ইমান ফিল নহয় মোৰ পঢ়িব লাগেই বুলি কিন্তু তাতে গ'লে মই গোটেই দিনটো যেতিয়া হাউচৱাইফ নিচিনা কাম কৰি থাকিব লগা হয় তেতিয়া মানে মোৰ ভাৱ হয় যে মই কিবা এটা কৰিব লাগিব মই অকল হাউচৱাইফ হৈ জীৱন কটাব নোৱাৰোঁ মোৰ ইচ্ছাও নাই আৰু মই ইমান বেছি কামত উস্তাদো নহয় যে দিনভৰ কাম কৰি থাকিম কিন্তু মই টিচাৰৰ কামটো আগতে যেতিয়া কৰিছিলোঁ মই বহুত মন পুতি কৰোঁ আৰু মোৰ সেইটো প্ৰফেশ্যন ভাল লাগে ঘৰৰ কামটো সকলো হাউচৱাইফে কৰিবই লাগিব বা ৱৰ্কিং হ'লেও ঘৰৰ কাম কৰিবই লাগিব কিন্তু তাৰ লগতে যদি বেলেগ কিবা এটা কাম আহি পৰে তেতিয়া মনটো অলপমান ভাল লাগে হেল্ল' এভৰিৱান বহু দিনৰ মূৰত লগ পাইছোঁ ষ্টাডি ব্লগ আজিৰ পৰা আকৌ ৰিষ্টাৰ্ট কৰিছোঁ মই ইমান দিনে ব্লগ দিব পৰা নাই কাৰণ আপোনালোকে জানে মই কৈ থৈ গৈছিলোঁ যে মই ঘৰত যাম আৰু ঘৰত 6 দিনমান থাকিলোঁ আৰু একেবাৰে মোৰ 6 দিন পঢ়া একদম এক ছেকেণ্ডো পঢ়া নাই কাৰণ তাতে ইমান বেছি মানে টাইমো নাপাওঁ আৰু মানে পঢ়িবলৈ মনো নাযায় এটা টাইমত কিবাকিবি কৰি থকা যায় বা টাইম পালে শুই যাওঁ সেইবাবে পঢ়া মই ভাবিছোঁ এইকেইদিন নপঢ়োঁ তাৰপিছত একেবাৰে ৰুমত যাইহে মই পঢ়িম চ' আজিৰ পৰা কালি ৰাতি 9টামানত আহি পালোঁ আহি পাওঁতে অলপ দেৰি হ'ল আৰু সেইকাৰণে আজি ৰাতিপুৱাৰ পৰা মই ষ্টাৰ্ট দিলোঁ আজিৰ পৰা ষ্টাৰ্ট কৰিছোঁ আকৌ কিমান হয় মাজত গেপ পৰিলে মানে পটককৈ পঢ়াত মন নবহে হ'লেও আজি অলপ চলপ ট্ৰাই কৰিছোঁ কালিৰ পৰা আৰু বেছি বঢ়াব লাগিব তাৰপিছত মই আপোনালোকক এটা কথা কওঁ বুলি ভাবিলোঁ কালি আহি পায়েই মই ভিডিঅ' এটা দেখিলোঁ যে CMA কিবা এটা মানে ভাষণত কৈছে যে 60,000 পোষ্ট ওলাব মানে আগৰ 35,000টো আছেই আৰু প্লাছ 25 আকৌ ওলাব বুলি কৈছে
কিন্তু সেইবিলাক বাৰু বাদ। কিন্তু আৰু এটা কথা কৈছে, গুড নিউজ, যোনসকলে পঢ়ি আছে সেইসকলৰ বাবে পুলিচ, ডিআরই, তাৰপিছত এডুকেশ্যন ডিপাৰ্টমেণ্ট, গোটেইখিনিৰ পৰীক্ষা জুলাইত হ'ব বুলিয়ে কৈছে ভাষণটোত। আৰু আপোনালোকে সুধি আছিলে জিটি কেতিয়া এক্সাম হ'ব। যদি জুলাইত এক্সাম হয় তেতিয়াহ'লে মে বি মাৰ্চ মানত এপ্লাই হ'ব। আৰু সকলোৱে একদম জোৰদাৰ আৰম্ভ কৰি দিয়ক পঢ়া প্ৰিপেৰেশ্যন, বাকী দেখা যাব। জুলাইত এক্সাম যদি আমাৰ হাতত বেছি টাইম নাই, এপ্ৰিলটো গোটেই বিহুতে যাব, বহুত বেছি আঢ়ৈ মাহ আছে বুলি ধৰি লওক। একদম বহুত পঢ়াত বেছিকৈ জোৰ দিয়ক। আগতে কিবাকিবি বেলেগ ভিডিঅ' চাই আছিলে যদিও, যেনে ছোৱালীয়েতো বিশেষকৈ মেকআপ ভিডিঅ' বা হল ভিডিঅ'বিলাক চাই ভাল পায়, ময়ো ভাল পাওঁ সেইবিলাক চাই। কিন্তু এইকেইদিন অলপ আমি বাদ দিব লাগিব, কিছুমান ভাল ভাল টপিক ভিডিঅ' চোৱা কৰিব লাগিব। যেনে এতিয়া কাৰেণ্ট টপিকবিলাক যোনবিলাক চলি আছে কাৰ ওপৰত, বা কিবাকিবি কাৰেণ্ট টপিক যি চলি আছে, সেইবিলাক আমি বেছিকৈ চাব লাগিব। আৰু কিবা ভিডিঅ'ৰ পৰা মানে এনেকুৱা ধৰণৰ কুৱেশ্যন আহি যায় আপোনালোকে কিতাপত নাপাব, চ' মানে ভিডিঅ'ও চাব লাগিব যোনবিলাক মানে ইম্পৰ্টেণ্ট টপিকৰ ওপৰত। কিবাকিবি 1% লাভ হ'লেও আমাৰ কাৰণে যথেষ্ট। আৰু কিবাকিবি কাম কৰি থাকিলে আপোনালোকে শুনি থাকিব পাৰে। তাৰপিছত সেইকাৰণে মই ভাবিলোঁ আপোনালোকক কৈ দিওঁ কথাটো, জুলাইত হ'ব যেতিয়া আমাৰ হাতত বেছি টাইম নাই, মোৰ হাততো বেছি টাইম নাই, পুৰা জোৰদাৰ আপোনালোকে পঢ়াত লাগক আৰু ময়ো পঢ়াত লাগিম। ইমান দিন লষ্ট হ'লেই মোৰ আপোনালোকে হয়তো পঢ়িয়ে আছে, কিন্তু আজিৰ পৰাই মই ষ্টাৰ্ট কৰিছোঁ, কালিৰ পৰা আকৌ বেছি বঢ়াব লাগিব। কাৰণ এইকেইদিন মানে এইকেইদিনো যদি মই কমকৈ পঢ়োঁ তেতিয়াহ'লে বহুত দিগদাৰ হ'ব পাছ কৰাটো। মোৰ মেইন ফ'কাছ হৈছে টিচাৰৰ কাৰণে, ডিআৰই মই দিম যদিও মানে বেছি ফ'কাছ কৰিছোঁ মই টিচাৰৰ কাৰণে, টিচাৰ হোৱাটো মোৰ বেছি মন। গতিকে চাওঁচোন কি হয় বা কিমান টাইমৰ গেপত হয়। আৰু নেক্সট ভিডিঅ'ত আপোনালোকক মই জনাম কি কি কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকে সুধি আছিলে, কাৰেণ্ট এফেয়াৰ্ছ আৰু মেথছৰ মই ভিডিঅ' বনাম। আজি ফাৰ্ষ্ট ষ্টাৰ্টহে কৰিছোঁ, আজি ইমান দেখুওৱা নাই। চ' নেক্সট আকৌ ষ্টাডি ব্লগ আহি থাকিব। আজি বাৰু অলপমান সময় পঢ়িলোঁ, এতিয়া মই ৰুটি চুটি বনাই তাৰপাছত ৰাতি আৰু অলপ পঢ়িব লাগিব। আজি অলপ দৈ দি মেৰিনেট কৰি অলপমান মুৰ্গী বনালোঁ, লোকেল মুৰ্গী আনিছিল আজি। আৰু মাংস মই বিৰাট ভাল পাওঁ, আপোনালোকে ভাল পায়নে? মই মানে মাংস থাকিলে আৰু মোক বেলেগ নালাগে আৰু বহুত ভাল পাওঁ। আৰু হ'লেও বহুত বেছি নাখাওঁ, এসপ্তাহৰ মূৰত এদিন মোৰ খালে খাব মন যায় আৰু। তাৰপিছত ৰুটি বনালোঁ, আজি ৰুটিখনো ভাল হৈছিলে, কোমল হ'ল। তাৰপিছত ধুনীয়াকৈ খাই বৈ ৰাতি আৰু ভাবিলোঁ জলদি শুই যাওঁ, কাৰণ কালিৰ পৰা আৰু বেছি টাইম পঢ়িব লাগিব, ইমান কম পঢ়াই দি নহ'ব আৰু বেছিদিন নাই। গতিকে একদম ভালদৰে পঢ়া শুনা আপুনিও কৰক আৰু ময়ো কৰিব ট্ৰাই কৰিম। গতিকে আজিৰ ব্লগটোত এইখিনিয়ে, নেক্সট ব্লগত আকৌ লগ পাম। বাই বাই, শুভৰাত্ৰি।